নমস্কাৰ আপোনাক গাঁও চহৰ জিলাৰ খবৰলৈ স্বাগতম মই কৃপাঞ্চল দিশপুৰৰ বিধায়ক আবাসত গুলীচালনাৰ ঘটনাক লৈ খুমতাৰ বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে একাংশ সংবাদ মাধ্যমক বিধায়ক শইকীয়াই গুলীচালনা কৰা বুলি বাতৰি প্ৰকাশ কৰাক লৈ খুব প্ৰকাশ কৰিছে টিআৰপিৰ নামত এনে ধৰণৰ মুখৰোচক বাতৰি পৰিৱেশনৰ পৰা সংবাদ মাধ্যমক বিৰত থাকিবলৈ বিধায়কগৰাকীয়ে আহ্বান জনাইছে বিধায়ক আবাসৰ তেওঁৰ ঘৰত গুলীচালনা হোৱা বুলি ওলোৱা বাতৰিও অস্বীকাৰ কৰিছে খুমতাইৰ বিধায়কগৰাকীয়ে আমি পোনপটীয়াকৈ তেখেতৰ সেই ভাষ্য শুনাব বিচাৰিছোঁ চিকিউৰিটি গুলীটো ধন বহুত মানুহ মৰিছে মানুহ যাৰ মৃত্যু থাকিব সি মৰিব আজি চিকিউৰিটি কেতিয়াবা নিজৰ বনুক কেতিয়াবা নিজে ভাল কৰি থাকোঁতেও মানুহৰ মৃত্যু হৈছে কেতিয়াবা চিকিউৰিটি গুলী লাগিও মানুহ মৰিছে বা কেতিয়াবা চিকিউৰিটিয়ে বেয়া পায় নিজৰ অফিচাৰক মৰাৰ উদাহৰণো আছে কাৰণ এনেকুৱা এটা নিষিদ্ধ এৰিয়া কৰিব নোৱাৰে এইটো হাই চিকিউৰিটি যিটো মানুহে কয় যে হাই চিকিউৰিটি হাই চিকিউৰিটি আমাৰ বিভিন্ন মানুহৰ ধৰণৰ মানুহে আমাক লগ কৰিবলৈ আহে আমি ফোন কৰি দিওঁ যে লগ কৰিবলৈ দিয়ক সেইজনী মোনাটো চেক নকৰে মোনাত কিজনী কিবা লৈ আহে বা আপোনালোকৰ বেগবিলাকতো চেক নকৰে আপোনালোকৰ পাছ থাকে কিন্তু বেগবিলাক কেমেৰাবিলাক চেক কৰে জানো অথচ ইউ পিৰ নিচিনা জেগাতো এনেকৈ ৰিপৰ্টাৰ ৰূপ ধৰিয়ে দুজনক মৰা দেখিছিলোঁ চকুৰ আগতে সেইকাৰণে কাৰোবাৰ মৃত্যু থাকিলে কাৰোবাক মাৰিম বুলি ভাবিলে বিশেষকৈ আমাৰ এম এল এ চেম এল এ এইটো একো ডাঙৰ কথা নহয় তো আমিতো পাব্লিকৰ মাজত ঘূৰিয়ে ফুৰো ছজন বিধায়ক আছে মৃণাল শইকীয়াৰ নাজানো কেলে মই কেনেকৈ জানিম এতিয়া পিষ্টল চবেই আছে আজিকালি কাৰণে থাকে আছে লাইচেঞ্চ থকা কোনে লৈ ফুৰে এইটো লাইচেঞ্চটো আৰু চবেই জানে আৰু মই ভাবোঁ যে বেছিভাগৰে আছে মোতকৈ বহুতো বেছিয়ে আছে ব্ৰেকিং নিউজ দীপাৱলীত সুৰা বিক্ৰীৰে গুৱাহাটীত অভিলেখ দীপাৱলীৰ দুদিনত গুৱাহাটীত 6 কোটিৰো অধিক সুৰা বিক্ৰী হৈছে মুঠ 6,83,12,760 টকাৰ সুৰা বিক্ৰী হৈছে অভিলেখৰ পিছত অভিলেখ গঢ়া দেখিবলৈ পোৱা গ'ল বিশ্বকৰ্মা পূজাতো এই অভিলেখ ভংগ কৰা হৈছিল মহানগৰীত এইবাৰ দীপাৱলীত সুৰা বিক্ৰীৰ গুৱাহাটীত এক অভিলেখ ৰচা দেখা গৈছে দীপাৱলীৰ দুদিনত গুৱাহাটীবাসীয়ে সুৰা সেৱন কৰিছে 6 কোটি টকাৰো অধিক মুঠ 6,83,12,760 টকাৰ সুৰা বিক্ৰী হৈছে ধনতেৰাছত 70 কোটি টকাৰ ইতিমধ্যে সোণ ৰূপ বিক্ৰী হৈছে আনফালে এয়া সুৰা বিক্ৰী কৰাৰো এক অভিলেখ দেখা গৈছে পূৰ্বৰ তুলনাত এই বিক্ৰীৰ পৰিমাণ বেছি দীপাৱলীত সুৰা বিক্ৰীৰ গুৱাহাটীত এয়া অভিলেখ 6,83,12,760 টকাৰ সুৰা বিক্ৰী হৈছে কেৱল মহানগৰীত আন এক ব্ৰেকিং নিউজ অ'লা উবেৰ চালকৰ আন্দোলন কাৰ্যসূচী ঘোষণা কৰিছে দুদিনৰ বাবে গুৱাহাটীত নচলিব অ'লা উবেৰ 20 আৰু 21 নৱেম্বৰ তাৰিখে বন্ধ থাকিব অ'লা উবেৰ এগ্ৰিগেটৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে কেব চালক সন্থাই প্ৰতিটো এগ্ৰিগেটৰে প্ৰাপ্যৰ পৰা বঞ্চনা কৰাৰ অভিযোগ পূৰ্বে অ'লা উবেৰ প্ৰতিষ্ঠানে দি অহা কমিশ্যন হঠাৎ হ্ৰাস কৰাৰ অভিযোগ ৰাজ্যৰ পৰিবহণ বিভাগক বাৰে বাৰে অভিযোগ দিয়াৰ পিছতো কোনো ব্যৱস্থা নোলোৱাৰো চালক সন্থাই অভিযোগ উত্থাপন কৰিছে যাৰ বিৰুদ্ধে অ'লা উবেৰ প্ৰতিষ্ঠান পৰিবহণ বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ চালক সন্থাই কৰিছে এয়া আমি দেখুৱাইছোঁ আপোনাক এই মুহূৰ্তৰ খবৰ আপোনাক জনাইছোঁ অ'লা উবেৰ চালকে আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিছে দুদিনৰ বাবে গুৱাহাটীৰ ৰাজপথত অ'লা উবেৰ নচলিব 20 আৰু 21 নৱেম্বৰ তাৰিখে অ'লা উবেৰ বন্ধ ৰাখিব তেওঁলোকে কাৰণ হৈছে এগ্ৰিগেটৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে কেব চালক সন্থাই প্ৰাপ্যৰ পৰা কেনো বঞ্চিত কৰা হৈছে এগ্ৰিগেটে বঞ্চিত কৰিছে পূৰ্বে অ'লা উবেৰ প্ৰতিষ্ঠানে যিসমূহ কমিশ্যন দি আহিছিল হঠাৎ হ্ৰাস কৰি দিলে বোলে ৰাজ্যৰ পৰিবহণ বিভাগক বাৰে বাৰে অভিযোগ দিয়াৰ পিছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ তুলিছে চালক সন্থাই ভেকু ভাওনাত পৰিণত হৈছে চৰকাৰৰ চিচিটিভি প্ৰকল্প গুৱাহাটীকে ধৰি ৰাজ্যৰ প্ৰধান চহৰত চিচিটিভি লগোৱাৰ পৰিকল্পনা আছিল যদিও আজিলৈকে কোনো ফলপ্ৰসূ হোৱা দেখা পোৱা নাই আজিলৈকে প্ৰতিশ্ৰুতি হৈয়ে থাকিল চৰকাৰৰ এই প্ৰতিশ্ৰুতি যেতিয়াই অপৰাধ সংঘটিত হয় তেতিয়াই পথত চিচিটিভি লগোৱাৰ বৰ ভাষণ দিয়া দেখা যায় যদিও অলপ সাম কাটিলেই এই প্ৰসংগ শান্ত হৈ পৰে গুৱাহাটীতো প্ৰায়ে সংঘটিত হৈ আছে অপৰাধজনিত কাৰ্যকলাপ বহু অপৰাধজনিত কাম চিচিটিভি নথকাৰ বাবে আৰক্ষীৰ তদন্তত সমস্যা হয় আৰু অপৰাধীক চিনাক্ত কৰাত বিফল হয় যাৰ বাবে বিনা দ্বিধাই বহু সময়ত অপৰাধ কৰিও সাৰি যায় বহু দুৰ্ধৰ্ষ অপৰাধী গুৱাহাটীৰ ৰাজপথত ট্ৰেফিক লাইনৰ বাহিৰে কিছুসংখ্যক চিচিটিভি আছে যদিও একাংশই এতিয়া বিকল হৈ থকা দেখা গৈছে এবাৰ চিচিটিভি বেয়া হ'লে ভাল কৰাৰ নাম গোন্ধ নোলায় সংশ্লিষ্ট বিভাগটোৰ গুৱাহাটীত সঘনে সংঘটিত হৈ থকা চেইন চুৰিৰ ঘটনা
পুরোহিত ডেইরির বিতরকক গুলিয়াই হত্যা করার ঘটনার দরে আন কেবাটাও অপরাধজনিত ঘটনা সংঘটিত হয়েছে। সেই সময়ত মন্ত্রীয়ে কৈছে যে আপনালোকে দোকানসমূহত যেসমূহ সিসিটিভি লগায় সেইসমূহ রাস্তা পোয়াকৈ অকমান লগাব, তথাপিতো কিন্তু সরকারিভাবে সিসিটিভি সংস্থাপন নকরে। দোকানের সিসিটিভির ফুটেজ লো হলেও সেই বিষয়টুক যেন কাম করে যাব সেয়া সোঁচায়। সিসিটিভির অভাবত বহু অপরাধী সারি যার কেবাটাও নজির আছে। এই বিষয়টুক আমি কথা পাতিম সতীর্থ জ্যেষ্ঠ সাংবাদিক হীরক জ্যোতি মালাকর আমার সত্যি এই মুহূর্তে পুনপটীয়া সম্প্রচার সংযুক্ত করেছে। হীরক, আপনার ওসর আছো আর বিষয়টি কেবল প্রতিশ্রুতি হয়ে থাকে, আর এবার যদি কেনবাক বেয়া হল সিসিটিভি সেইটা আর দুনাই ঠিক হওয়ার নামে নলয়। প্রতিশ্রুতি কেবল প্রতিশ্রুতি হওয়া দেখবলে পাওয়া গেছে। বিগত সময়সাত যেহেতু গুহী মহানগরী যুব অপরাধজনিত ঘটনা, সেই ঘটনা রোধ করার সিসিটিভি লওয়ার কথা কয়া হয়েছিল, কিন্তু এই পর্যন্তলকে সেই সিসিটিভি সমূহ লওয়া হওয়া নাই। অলপতে কিছুদিন পূর্বে যেহেতু বিভাগীয় মন্ত্রী গুহী উন্নয়ন দপ্তর মন্ত্রী অশোক সিংহলে একটা কথা কৈছে যে, বা মুখ্যমন্ত্রী একটা কথা প্রকাশ করেছে যে অপরাধজনিত কিন্তু ঘটনা সেই রোধ করার 2000 সিসিটিভি লওয়া হব, কিন্তু সেই সিসিটিভি এটা কেবল নিবিদাহে হয়েছে, আহ্বান জানা হয়েছে, কিন্তু এতালেক লওয়া হওয়া নাই। আর কব বিচারিম যে সঘনা যুব অপরাধজনিত ঘটনা ঘটি আছে সেই কিন্তু সিসিটিভি ক্যামেরা যেমন আছে, কিন্তু প্রায় সংখ্যক সিসিটিভি ক্যামেরা বিকল হওয়া দেখবলে পাওয়া গেছে। তার ফলত আসলে চার্জশিট দিয়াকে হোক বা অন্যান্য যুব কারণে হোক বা অপরাধীক উচিত যুন্ত অপরাধী বা মূল অপরাধীক কিন্তু করায়ত্ত করবলে আরক্ষী কিছু সংখ্যক ঘটনাত সক্ষম হওয়া দেখবলে পাওয়া নাই। যদি সাবলে যায় আজি MLA Hostel দুদিন আগতে যে ঘটনা সংঘটিত হল, যত যেহেতু গুলি একটা চিহ্ন পাওয়া গেছিল, সেই চিহ্নতে দেখবলে পাওয়া গেছে যে যদি সিসিটিভি ক্যামেরা আছে সেটা সম্পূর্ণরূপে বিকল। ঠিক একদরে গুহী মহানগরীত যেহেতু সেঞ্চুরি মোবাইল চুরি লগতে আন আন বহুতো ঘটনা সংঘটিত হয়ে আছে, সেই সমূহ ঘটনা রোধ করব বাবেও আসলে সিসিটিভি ক্যামেরার প্রয়োজন হয়, কিন্তু সেই সিসিটিভি ক্যামেরা সমূহ এই মুহূর্তলকে বিকল হওয়া দেখবলে পাওয়া গেছে। আর কিছু কথা কব লাগিব যে গুহী মহানগরীত যে ব্রিজ আছিল, ওভারব্রিজ আছিল, সেই সিসিটিভি ক্যামেরা লওয়ার কথা হয়েছিল। কিছু সংখ্যক যে ব্রিজ আছিল মহানগরী উলুবাড়িকে হোক বা আন আন যে ব্রিজ আছিল পানবজার ব্রিজখনে হোক, সেই সিসিটিভি ক্যামেরা লওয়ার কথা কৈছিল, কিন্তু এতালেক সেই সিসিটিভি ক্যামেরা সমূহ লওয়া হওয়া নাই, যার ফলতে ব্রিজের তলতে এটা আনটা অপরাধজনিত ঘটনা সংঘটিত হওয়া দেখবলে পাওয়া গেছে। আর এই ক্ষেত্রে কব লাগিব যে বিভাগীয় যে কর্তৃপক্ষ আছে সেই বিভাগীয় কর্তৃপক্ষ ফালেরপরাও তেওঁলোকে যেহেতু বারে বারে কৈছিল যে এটা অপরাজনিত ঘটনা হওয়ার পিছন বারে বারে কয় যে সিসিটিভি লওয়া হব 2000 হোক বা 1000 হোক এনেধরনের প্রতিশ্রুতি দিয়ে, কিন্তু সেই প্রতিশ্রুতি যেন ভেকু ভাওনা হিসাবে পরিণত হওয়া এই মুহূর্তলৈকে দেখবলৈ পোৱা গৈছে। আসলে গুহী দপ্তর মন্ত্রী অশোক সিংহলে এটা কথা বারে বারে কৈছে 2000 সিসিটিভি ক্যামেরা লওয়া হব, কিন্তু কেতিয়া লওয়া হব সেয়া কিন্তু এতিয়া নির্বাচন আহিছে হীরক জ্যোতি মালাকর, গতিকে তেওঁলোকে প্রতিশ্রুতি দিছিল যে দিল্লীত কৈ বেছি সিসিটিভি লওয়া হব, গতিকে নির্বাচনের প্রাক মুহূর্তত আকৌ এবার চমক দেখা পোৱা যাব পাৰে, সম্ভাবনা থাকিব পাৰে তো হীরক জ্যোতি মালাকর? নিশ্চিত মই একথা কৈছোঁ যে নিবিদা আহ্বান জনোৱা আছে, হয়তো 2024 বৰ্ষৰ যে যি আচলতে নিৰ্বাচন আছে লোকসভা নিৰ্বাচন, নিৰ্বাচনৰ পূৰ্বে হয়তো গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত সিসিটিভি কেমেৰা লগোৱা হ'ব, কিন্তু সিসিটিভি কেমেৰাসমূহ লগোৱালে নহ'ব, যি 2000 সিসিটিভি কেমেৰা লগোৱাৰ কথা কৈছে সেই লগোৱা হ'ব নহ'ব, সেইবাবে কাৰ্যক্ষম কেনেকৈ হ'ব সেয়া ব্যৱস্থা হ'ব লাগিব। আৰু অত্যাধুনিক সিসিটিভি কেমেৰা হ'লেহে যিবোৰ অপৰাজিত ঘটনা বা অপৰাধীক কৰায়ত্ত কৰিবলৈ আৰক্ষী বা প্ৰশাসন সক্ষম হ'ব, কিন্তু এইবাৰ উচিত যি টেকনলজি, সেই টেকনলজি ব্যৱস্থা থাকিব লাগিব, তেতিয়াহে উন্নত মানদণ্ডৰ সিসিটিভি হ'লেহে সকলো ধৰণৰ ব্যৱস্থা লোৱা হ'ব। আৰু বিশেষকৈ ক'ব বিচাৰিম যে বিগত সময়ছোৱাত পূজা সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল যে সিসিটিভি কেমেৰা যিহেতু কাৰ্যক্ষম কৰা হৈছিলে, যিবোৰ আচলতে ট্ৰেফিক লাইট আছিলে, সেই ট্ৰেফিক লাইটত যাৰ বাবে গুৱাহাটী মহানগৰ বা যান বাহন আৰক্ষীয়ে বৃহৎ পৰিমাণৰ ৰাজহ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল। ঠিক একেদৰে যদি চাব যায় এনেধৰণৰ অত্যাধুনিক যি ইণ্টিগ্ৰেটেড ট্ৰেফিক ছিগনেল লগোৱা হৈছে, সেই ট্ৰেফিক ছিগনেলৰ জৰিয়তে নিচিনাকৈ এই উন্নত মানদণ্ডৰ ট্ৰেফিক যিহেতু এই সিসিটিভি লগাব লাগিব, তেতিয়াহে গুৱাহাটী মহানগৰীৰ যি অপৰাজনিত ঘটনা শইকীয়াই কোৱাৰ দৰে, দেৱব্ৰত শইকীয়াই কোৱাৰ দৰে ফুলদানি কৰি সজাই থলে নহ'ব, কামত আহিবও লাগিব। ধন্যবাদ জনাম আপোনাক হীরক জ্যোতি মালাকৰ। খবৰ অব্যাহত থাকিব, লৈছো এটা বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰিয়া চিকিৎসালয় গাজা চহৰত, গাজা ষ্ট্ৰীপৰ গাজা চহৰত, যিখন চহৰক ইজৰাইলী সেনাই ঘেৰাও কৰি লৈছে আৰু চহৰখনৰ চিকিৎসালয়, মছজিদ, স্কুলসমূহক উপদ্ৰৱ কৰি আক্ৰমণ কৰিছে। চিফা নামৰ এই চিকিৎসালয়খনৰ আবু চেলমিয়া নামৰ এজন চিকিৎসকে জনোৱা মতে কেৱল সেই নৱজাতকটিয়ে নহয়, পাঁচজন আৰু লোকৰ মৃত্যু হৈছে আৰু সেই পাঁচজন লোকৰ চিকিৎসা চলি আছিল আই চি ইউত। চিকিৎসা সেৱাত ব্যৱহাৰ হোৱা সঁজুলিসমূহ বন্ধ হৈ যোৱাৰ কাৰণে তেওঁলোকৰো মৃত্যু হৈছে। এতিয়া প্ৰশ্ন হয়, ইজৰাইলে চিকিৎসালয়সমূহক কিয় আক্ৰমণ কৰিছে? ইজৰাইলে দিয়া ভাষ্যমতে সেই চিকিৎসালয়সমূহ
হামাসৰ শিবিৰলৈ ৰূপান্তৰ হৈছে। চিকিৎসালয়সমূহৰ তলত হামাসে বাংকাৰ নিৰ্মাণ কৰি আত্মগোপন কৰিছে আৰু ইজৰাইলক প্ৰত্যাক্ৰমণ কৰিবলৈ উচিত সময়ৰ সন্ধান কৰি আছে আৰু যেতিয়া উচিত সময় পাইছে প্ৰত্যাক্ৰমণ কৰিছে, যাৰ ফলশ্ৰুতিত ইজৰাইলে উপৰ্যুপৰি সেই চিকিৎসালয়সমূহক আক্ৰমণ কৰিছে। ইজৰাইলে লগতে কৈছে যদিহে নিৰপৰাধী লোকৰ মৃত্যু হৈছে ইয়াৰ এই মৃত্যুৰ কাৰণ কিন্তু হামাসে। ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ক'ব বিচাৰে হামাসে মানৱ ঢাল ব্যৱহাৰ কৰিছে, যিসমূহ নিৰপৰাধী লোক তেওঁলোকক সন্মুখত ৰাখি আত্মগোপন কৰি আছে নতুবা প্ৰত্যাক্ৰমণ কৰিছে। এয়া হৈছে শেহতীয়া অবৰ্ণনীয় পৰিস্থিতি গাজা ষ্ট্ৰীপত। এতিয়ালৈকে 11,700 লোকৰ মৃত্যু হ'ল, যি 1400 লোকৰ মৃত্যু হৈছিল, ইজৰাইলৰ লোকৰ মৃত্যু হৈছিল, সেই মৃত্যু সেই অক্টোবৰৰ 7 তাৰিখৰ অভিশপ্ত শনিবাৰটোতে হৈছিল। বাকীসকল লোক গাজাৰ স্থানীয় নিবাসী। 11,070 লোকৰ ভিতৰত কিমানজন লোক হামাসৰ সদস্য আৰু কিমানজন লোক নিৰপৰাধী বা হামাসৰ সৈতে সম্পৰ্ক নথকা লোক, এই পৰিসংখ্যা আহি পৰা নাই। কিন্তু 11,070 জনৰ ভিতৰত 2/3 হৈছে মহিলা আৰু শিশু। ফ্ৰান্সৰ ৰাষ্ট্ৰপ্ৰধান ইমানুৱেল মেক্ৰনে যুদ্ধবিৰতিৰ পোষকতা কৰিছে। মাৰ্কিন যুক্তৰাষ্ট্ৰই প্ৰতিদিনে 1-2 ঘণ্টাৰ কাৰণে যুদ্ধখন বন্ধ হোৱাটো বিচাৰিছে যাতে যিসকল ক্ষতিগ্ৰস্ত লোক তেওঁলোক স্থানান্তৰ হ'ব পাৰে বা সাহায্য সামগ্ৰী গাজা ষ্ট্ৰীপলৈ লৈ যাব পৰা যায়। লণ্ডনত দেখা পোৱা গ'ল প্ৰতিবাদ পেলেষ্টাইনৰ সমৰ্থনত, যিটো প্ৰতিবাদত 3 লাখ লোকে অংশগ্ৰহণ কৰিলে। ইজৰাইলে কিন্তু যুদ্ধবিৰতিৰ কোনো বাৰ্তা বা কোনো ইংগিত প্ৰদান কৰা নাই। ইজৰাইলে 1 ছেকেণ্ডৰ কাৰণেও যুদ্ধ বন্ধ কৰিব বিচৰা নাই। তেওঁলোকৰ উদ্দেশ্য হামাসক নিঃশেষ কৰা। আৰব বিশ্বই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ আৰম্ভ কৰিছে যদিও প্ৰত্যক্ষভাৱে যুদ্ধখনত জড়িত হোৱা নাই। কালি অনুষ্ঠিত হৈছিল অৰ্গেনাইজেশ্যন অফ ইছলামিক কোঅপাৰেশ্যনৰ এখন বৈঠক, যিখন বৈঠকত আৰব লীগৰ সদস্যসকলো আছিলে। মোহাম্মদ বিন ছলমান ছৌদি আৰবিয়াৰ ৰাষ্ট্ৰপ্ৰধান, তেওঁ কিন্তু গৰিহণা দিছে যুদ্ধখনক। আৰু ৰিয়াদাহত অনুষ্ঠিত হোৱা এইখন বৈঠকত ইৰাণৰ ৰাষ্ট্ৰপ্ৰধানো উপস্থিত আছিলে। তেওঁ কিন্তু ইজৰাইলী সেনাক সন্ত্ৰাসবাদী হিচাপে গণ্য কৰিবলৈ আহ্বান জনাইছে। হামাস কেতিয়া নিঃশেষ হ'ব, হামাসৰ নিঃশেষ হোৱাৰ এই প্ৰক্ৰিয়াটোত আৰু কিমান নিৰপৰাধী লোকৰ মৃত্যু হ'ব, এই মুহূৰ্তত এই প্ৰশ্নই সকলোকে জোকাৰি গৈছে, সমগ্ৰ বিশ্বক জোকাৰি গৈছে। ইউনাইটেড নেশ্যনছে লোৱা পদক্ষেপে একো ফল ধৰা নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ গ্ৰেমীৰ মনোনয়ন। গ্ৰেমী হৈছে সংগীত বিশ্বৰ সৰ্বোচ্চ সন্মান, কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সংগীতৰ সৈতে কি সম্পৰ্ক? আচলতে মিলেট বা কণিধানৰ প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে যি এক ভিডিঅ' নিৰ্মাণ কৰা হৈছিল, যি এক সংগীত নিৰ্মাণ কৰা হৈছিল ভাৰতবৰ্ষত, যিটো সংগীতৰ ভিডিঅ'ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক দেখা পোৱা গৈছিলে মিলেটৰ কথা কোৱা, সেই মিউজিক ভিডিঅ'টো মনোনীত হৈছে গ্ৰেমী পুৰস্কাৰৰ কাৰণে। আমাৰ অন্নদাতাকে আৰু হম সবকে সাজা প্ৰয়াসে শ্ৰী অন্ন ভাৰত কি আৰু বিশ্ব কি সমৃদ্ধি মে নই চমক জোড়েগা। আজ বিশ্ব জব ইন্টারন্যাশনাল মিলেট ইয়ার মনা রহা হ্যাঁ, তো ভারত ইস অভিযান কি আগুয়াই কর রহা হ্যাঁ। ভারতবর্ষয় মিলেটর প্রসার আর প্রসারর পোষকতা করে আছে, যা কণিধান বলি কোয়া হয়। আর ইন্টারন্যাশনাল ডে অফ মিলেট রাদো কে সফর কা সরতাজ হুঁ মে, শহর সে গাঁও তক সড়কো কা মোহতাজ হুঁ মে, আ রহা হুঁ মে আসাম কি সড়কো পর কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হুঁ মে। কমিং সুন কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। মৰিগাঁৱৰ মৈৰাবাৰীত চলিল প্ৰশাসনৰ বুলডোজাৰ। 5টা অবৈধ বেদখলকাৰীৰ ঘৰত উচ্ছেদ চলাইছে প্ৰশাসনে। লেংৰিবৰী স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰৰ মাটি দখল কৰি আছিল। 5 বিঘা ভূমিত অবৈধভাৱে বসতি স্থাপন কৰিছিল পৰিয়ালকেইটা। আমি আপোনাক এই মুহূৰ্তত উচ্ছেদস্থলীৰ পৰা দৃশ্য দেখুৱাইছোঁ। মৰিগাঁৱৰ মৈৰাবাৰীত এনেকৈ প্ৰশাসনে বুলডোজাৰ চলাইছে। 5টাকৈ তেওঁলোকে অবৈধভাৱে ঘৰ সাজিছিল। লেংৰিবৰী স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰৰ মাটি এনেকৈ 5 বিঘা ভূমিত 5টা ঘৰ বনাইছিল ডাঙৰ ডাঙৰ পৰিয়ালকেইটাই, আৰু সেই আটাইকেইটা ঘৰ ভাগি পেলোৱা দেখা গৈছে। লেংৰিবৰী স্বাস্থ্য আৰু কল্যাণ কেন্দ্ৰ এয়া মৰিগাঁৱৰ মৈৰাবাৰীৰ উপস্বাস্থ্য কেন্দ্ৰত চাব চেণ্টাৰত আজি উচ্ছেদ চলি আছে। 5 ঘৰমানৰ 5 বিঘা মাটি বেদখল কৰি সিহঁতে বহুত দিন ধৰি আত্মসহায় কৰি আছে। পাছত মই পঞ্চায়ত সভাপতি হিচাপত আৰু চাব চেণ্টাৰৰ প্ৰেচিডেণ্ট
মই সেইটো হিচাপত মই অনুরোধ করেছো নিজে গৈ ঘরত গৈ পাঁচঘর মানুহক ইয়াৰ পৰা উঠি যাবলৈ মুক্ত করে দিব কারণে বেদখলকারী মুক্ত করব কারণে উঠা নাই পছত আমি গাঁৱৰ মানুহ লৈ মুরব্বী মানুহ লৈ পেলাই মই জাননি দিছো ইহক নুঠে চারি মাহ ধরে মই মানে প্রচেষ্ট করে আছো উঠিব কারণে নুঠে পাছত মই মরিগাঁও জেলার উপায়ুক্ত মহোদয় সারক মই জানাইছো এতিয়া সারর উদ্যমে। রাহুল গান্ধীর গাত গা ঘেলাই ঘেলাই বিধায়ক হয়েছিল জয়ন্ত মল্লবরুয়া। এই মন্তব্য করেছিল বিধায়ক রকিবুল হুসেনে। রকিবুল হুসেনের মন্তব্যের প্রতি উত্তর দিলে মন্ত্রী জয়ন্ত মল্লবরুয়া এবার। কংগ্রেস করতে রাহুল গান্ধী আমার নেতা আছিল। রাহুল গান্ধীর রাজনৈতিক দক্ষতা নাই বাবেই আমি ওলাই আহিছো। এটা পরিয়ালের উপর আমি নিজকে সমর্পণ নকরো বলে মন্তব্য করেছে জয়ন্ত মল্লবরুয়া। চাওক, রাহুল গান্ধীর লগত তো মোর বহুত পুরানা ফটো আছে। মই তো কোৱা নাই যে মই কংগ্রেস করা নাছিল, মই কংগ্রেস করেছিল। যেতিয়ালৈকে কংগ্রেস করেছিল তেতিয়া রাহুল গান্ধীক নেতা হিসাবে মানিয়ে কংগ্রেস করেছিল। কিন্তু যেতিয়া দেখিলো যে এইজন নেতার যোগ্য মানুহ নহয়, তেওঁৰ লগত থাকি তেওঁলোকক রাজনীতি করিব নোৱাৰি, তেতিয়া আমি তেওঁলোকক অপোজ করে তেওঁলোকৰ পৰা ওলাই আহিছো। তেওঁ কংগ্রেস দল এইকাৰণে এৰিছো যে এইবিলাক নেতার তলত কংগ্রেস দল করিব নোৱাৰি। গতিকে যেতিয়া আছিলো তেওঁলোকক তো আমি নেতা নহয় বুলি কোৱা নাই, নহয় তেতিয়া তাত আছিলো আর সেইকাৰণে তো রাহুল গান্ধীর দলৰ পৰা ওলাই আহিছো। যেতিয়া রাহুল গান্ধীক তেল মৰাটোৱে তেওঁলোকৰ আটাইতকৈ ডাঙৰ কাম দলটোত, সেই কামটোত আমি কৰিব নোৱাৰো। আৰু মই নিজে অনুভৱ কৰোঁ যে ৰাজনৈতিক দক্ষতাৰ ক্ষেত্ৰত রাহুল গান্ধী তেনেকুৱা কোনো দক্ষ মানুহ নহয়, তেওঁক মই ক্লোজলি পাইছো। সেইকাৰণে মোৰ পিছত ফিল হ'ল যে এইবিলাক মানুহৰ পিছত কেনেকৈ আমি ৰাজনীতি কৰিম। এইবিলাক তো কোনো তেনেকুৱা ভাল পৰিয়ালত জন্মিছে কাৰণে বা তেনেকুৱা এটা প্ৰতিষ্ঠিত পৰিয়ালত জন্মিছে কাৰণে তেওঁ নেতা হৈ আছে, কিন্তু তেনেকুৱা দক্ষতা আমি দেখা নাছিলোঁ কাৰণে তেওঁৰ পৰা ওলাই আহিছো। আৰু সেই সময়ত ফটো উঠাটো কি ডাঙৰ কথা, তেনেকুৱা বহুত ফটোৱে মোৰ পাব। অকল রাহুল গান্ধী নহয়, সোনিয়া গান্ধীৰ লগতো ফটো পাব, রাহুল গান্ধীৰ লগত পাব, কংগ্ৰেছৰ বহুত নেতাৰ লগত মোৰ ফটো আছে, সেই ফটোবিলাক তেওঁলোকৰ তাত আছে। এতিয়া চাওঁ হওক সোমবাৰে সংবাদমেলত রকিবুল হুসেনে কি কৈছিল। জয়ন্ত মল্লবরুয়া, মই এখন ফটো দেখুৱাম আপোনাক। তেওঁ কংগ্ৰেছত আছিল, কোনো নাম নাজানিছিল। আমাৰ সকলোৱে কয় আৰু মইতো, আমাৰ জয়ন্ত মল্লবরুয়া ৰাতুল কলিতাহঁতে আমাৰ ৰিপ্লাই দিব, কিন্তু কালি যোৱা পুৰহি তেওঁ মোৰ নাম লৈছে বুলি কৈছে। সেয়েহে মই তেওঁৰ নামটো আজি উচ্চাৰণ কৰিবলগীয়া হৈছে। জয়ন্ত মল্লবরুয়া কংগ্ৰেছত আছিল, রাহুল গান্ধী ডাঙৰীয়াৰ লগত গা খেলাবৰ কাৰণে তেওঁ জীৱন সার্থক হ'ব বুলি ভাবিছিল। রাহুল গান্ধীৰ লগত গা খেলাটোৱে তেওঁ জীৱনৰ সকলোতকৈ গুৰুত্বপূৰ্ণ আৰু মূল্যৱান কথা বুলি ভাবিছিল। রাহুল গান্ধী ডাঙৰীয়াই পিছত তেখেতক আম আদমি সিপাহী কংগ্ৰেছৰ এটা সদস্য কৰিছিল। আম আদমি সিপাহীৰ সদস্য হৈ তেওঁ কংগ্ৰেছৰ পৰা প্ৰাৰ্থী হৈছিল, কংগ্ৰেছৰ বিধায়ক হৈছিল। কংগ্ৰেছত থাকোঁতে এনেকুৱা ধৰণৰ কথা কোৱা নাছিল, নম্ৰ ভদ্ৰ আছিল। এতিয়া তেওঁ চৰ্দাৰজনৰ লগত কম্পিটিশ্যন আৰম্ভ কৰিছে। কম্পিউটাৰকৈ কোনে কিমান বেয়া কথা ক'ব পাৰে, কিমান ডাঙৰ সৰু নামানি অপমান কৰিব পাৰে। আমি বিজেপিৰ আদৰ্শ নীতিৰ লগত আমাৰ মিল নাই, কিন্তু তাৰ জ্যেষ্ঠজনক আমি বেয়াকৈ কথা নকওঁ, যিটো আমাৰ শিষ্টাচাৰ বিৰোধী কথা নকওঁ। তেওঁতো ডাঙৰ সৰু মান নাই, ভূপেন বৰা ডাঙৰীয়াৰ কথা কৈছে, মোৰ কথা কৈছে, গৌৰৱ গগৈৰ কথা কৈছে। মই পাঁচবাৰকৈ বিধায়ক হৈছোঁ, আজি অসমৰ বিধানসভাৰ কেইজনমান জ্যেষ্ঠ বিধায়কৰ ভিতৰত মই পৰোঁ। মোৰ কথা তেওঁ উচ্চাৰণ কৰিছে যে জলজীৱনৰ পৰা কিবা তেওঁ ঠিকা দিব, মোক তেওঁ দিব, এই কথাটোৰে উত্তৰ। নহ'লে মই তেওঁৰ নাম্বাৰ, নহ'লে আমাৰ ৰাতুল কলিতাই আমাৰ কাৰণে আমাৰ জয়ন্ত মল্ল। এই কথা বতৰাবিলাকক মুখ্যমন্ত্ৰী ডাঙৰীয়াক ক'ম যে এটা চি বি আই ইনকোৱাৰী দি দিয়ক, কেনেকৈ দিছে, কি কথা, ক'ত বৰ কৰে, ইডি নে কি, এইটো চি ডি নহয়, ইডি ইনকোৱাৰী এটা দি দিয়ক। তেতিয়া ওলাই যাব যে কেনেকৈ তেওঁ এই কথাবিলাক ক'বলৈ সাহস পালে। মই বিজেপি গোটেই দলটো সমালোচনা কৰা নাই, কাক কেনেকৈ ক'ত অপবিত্ৰ কৰিছে তেওঁ। আজি ক্ষমতাৰ ৰাগীত বত্ত হৈ উই চিৰিঙা যে হয় নহয়, উই চিৰিঙা যেতিয়া পাখি গজে তেতিয়া মৃত্যু হয়। মৃত্যু কেতিয়া হয়, পোহৰ বুলি ভাবি গৈ থাকে, গৈ পেলাই দেখে এখন জুইত পৰি উই চিৰিঙাৰ মৃত্যু হয়।
আজি তেওঁলোকৰ ৰাজনৈতিকভাৱে মৃত্যু হোৱাৰ পথত তিনি ডিচেম্বৰ আহিবলৈ দিয়ক সেইকাৰণে মোক বেকা কৰি পেলাই এনেদৰে ডাঙৰ সৰু মান বিচাৰ নামানা হৈছে এই কথাবিলাক ৰাইজে চাই আছে ৰাইজে কিন্তু মুখখন চিধা কৰি দিব আৰু ইয়াৰ সৈতে সামৰিছোঁ গাঁও চহৰ জিলাৰ খবৰ বিদায় লৈছোঁ মই কৃপাঞ্চলে নমস্কাৰ